এই অঞ্চলসমূহ আমি পৰিদৰ্শন কৰিলোঁ আৰু এই অঞ্চলসমূহত বসবাস কৰা মানুহখিনিৰ লগত আমি কথা পাতিছোঁ আৰু আমি প্ৰথম কথাই আমি আপোনালোকক আমি জনাইছোঁ যে আমি উচ্ছেদৰ বিৰোধী নহয় চৰকাৰী ভূমি বা বনাঞ্চলত যদি কোনোবা আছে চৰকাৰে নীতি নিয়মৰ মাজত উচ্ছেদ কৰিব তাত আমাৰ ক'বলগীয়া একো নাই কিন্তু আমি এটা কথাই চৰকাৰক অনুৰোধ জনাইছোঁ আজি আমি ক্ষেত্ৰভিত্তিক পৰিদৰ্শন কৰি যে ইয়াত থকা যিসকল ভূমিহীন মানুহ আছে আজি বিভিন্ন গৰাখহনীয়া পীড়িত হৈ বা তেওঁলোকৰ মানে আচলতে মাটি বাৰী নথকাৰ কাৰণেই আজি হয়তো তেওঁলোকে মানে সুখত নহয় দুখত পৰি হয়তো চৰকাৰী ভূমিত থাকিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছে গতিকে আমি চৰকাৰক প্ৰথমতে দাবী উত্থাপন কৰিছোঁ আমি কেইবাবাৰো মুখ্যমন্ত্ৰীক এই কথাটো অৱগত কৰিছোঁ যে আমি যিহেতু উচ্ছেদৰ বিৰোধী নহয় গতিকে চৰকাৰখনে এইসকল মানুহ যিহেতু ভাৰতীয় নাগৰিক এইসকল যিহেতু অসমৰ বাসিন্দা গতিকে এই সমস্যাটোক স্থায়ীভাৱে সমাধান কৰি এই ভূমিহীন মানুহখিনিক এটা সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে কাৰণ এই মানুহখিনিক যেতিয়া সংস্থাপনৰ ব্যৱস্থা নহয় কাৰণ ইয়াৰ পৰা উচ্ছেদ কৰি দিলে তেওঁলোকে যাব ক'ত এই অসমখনতে থাকিব আৰু এই মানুহখিনিক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰপাগাণ্ডা সৃষ্টি কৰি এটা ধৰ্মীয় মেৰুকৰণ সৃষ্টি কৰি বিভিন্ন সময়ত এই সংখ্যালঘু জনগোষ্ঠীক বিভিন্ন সময়ত টাৰ্গেট কৰা হয় অপমানিত কৰা হয় গতিকে এই সমস্যাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ আপোনালোকৰ জৰিয়তে যে এই মানুহখিনিক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰি উচ্ছেদ কৰক আমি তাত পূৰ্ণ সহযোগিতা আগবঢ়াম কাৰণ আমি বিচাৰিছোঁ যে ভূমিহীন মানুহখিনিয়ে ভূমি পাব লাগে কাৰণ চৰকাৰৰ এইটো দায়িত্বৰ কৰ্তব্য কাৰণ এটা কল্যাণকামী ৰাষ্ট্ৰৰ মূল মন্ত্ৰ হৈছে অন্ন বস্ত্ৰ আৰু বাসস্থান গতিকে যিহেতু এই বাসস্থানৰ অভাৱত তেওঁলোকে চৰকাৰী ভূমিত থাকিবলগীয়া এটা পৰিৱেশ সৃষ্টি হৈছে গতিকে মই কল্যাণকামী ৰাষ্ট্ৰখনৰ এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীক মই আহ্বান জনাম যে আমাৰ যিখিনি অধিকাৰ জীয়াই থকাৰ কাৰণে সেই অধিকাৰখিনি তেওঁলোকে দিব লাগে আগ্ৰাসী মনোভাৱ নলৈ চৰকাৰে ধৰ্মীয় মেৰুকৰণ নকৰি মুখ্যমন্ত্ৰীৰ আসনখনত বহি ৰাজধৰ্ম পালন কৰি মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এজন অসমৰ প্ৰতিজন মানুহৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ অভিভাৱক হিচাপে তেখেতে এই মানুহখিনিক ভূমি প্ৰদান কৰি এই সমস্যাটো চিৰদিনৰ কাৰণে সমাধান কৰাৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ আৰু আমি ক্ষেত্ৰভিত্তিক পৰিৱেশ পৰিস্থিতি চাইছোঁ আৰু আমি কৈছোঁ যে কোনো ধৰণৰ আগ্ৰাসী মনোভাৱ ল'ব নালাগে কোনো আক্ৰোশমূলক মনোভাৱ নালাগে ল'ব নালাগে যেনেকুৱা ধৰণে বিভিন্ন সময়ত দেখিছোঁ যে কেৱল ধৰ্মীয় সংখ্যালঘু হোৱাৰ বাবে টাৰ্গেট কৰি আগ্ৰাসী মনোভাৱ লৈ আজি উচ্ছেদ কৰাৰ কাৰণে আজি গুৰুকুটিত আজি দুজনকে মানুহ আমি হেৰুৱাবলগীয়া হ'ল কেইবাজন মানুহ আহত হ'বলগীয়া হ'ল গতিকে এনেকুৱা এটা পৰিৱেশ যাতে নহয় প্ৰথম কথা হৈছে যে তেওঁলোকে সংস্থাপন কৰক সংস্থাপিত কৰক ভূমি দিয়ক তাৰপিছত তেওঁলোকে উচ্ছেদৰ প্ৰক্ৰিয়াবিলাক আৰম্ভ কৰক আমাৰ সহযোগিতা থাকিব অন্যথাই যদি আগ্ৰাসী মনোভাৱ লৈ এই ধৰণৰ মানে পৰিৱেশ সৃষ্টি কৰে বা ধৰ্মীয় মেৰুকৰণ সৃষ্টি কৰে বা সাম্প্ৰদায়িক বিষবাস্প বিয়পাবৰ কাৰণেই কেৱল সংখ্যালঘুসকলক টাৰ্গেট কৰা হয় তেনেহ'লে কিন্তু আমি এইটো মানি নলওঁ আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু পৰৱৰ্তী সময়তে ইয়াত কৰা ভয়াৱহ আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিম আজি আমি জিলা উপায়ুক্ত ডাঙৰীয়া আৰু আৰক্ষী অধীক্ষকৰ লগত আমি আলোচনা কৰিছোঁ আৰু বন বিভাগৰ মানুহ নাছিলে যিহেতু এইটো ফৰেষ্ট লাইন বুলি কোৱা হৈছে গতিকে তেখেতসকলৰ লগত জিলা উপায়ুক্তে আলোচনা কৰিব জিলা উপায়ুক্তক আমি অনুৰোধ জনাইছোঁ যে এই মানুহখিনিৰ এটা ছাৰ্ভে হওক এই মানুহখিনি ভূমিহীন যিখিনি মানুহ আছে এই ভূমিহীন মানুহখিনিক এটা ভূমি দিয়াৰ ব্যৱস্থা কৰা হওক আৰু তাত যিহেতু মানুহখিনি খেতি বাতি কৰি আছে গতিকে এই পৰিৱেশটো যাতে তেওঁলোকৰ খেতি বাতিখিনিও নষ্ট নহয় তাৰো এটা পৰিৱেশ গঢ় দিব লাগে আৰু কোনো ধৰণৰ আগ্ৰাসী মনোভাৱ নলৈ আক্ৰোশমূলক মনোভাৱ নলৈ জিলা উপায়ুক্ত জিলাখনৰ দায়িত্বশীল এজন মুৰব্বী হিচাপে সকলো জনসাধাৰণৰ মুৰব্বী হিচাপে তেখেতেও এটা সৌহাৰ্দ্যপূৰ্ণ আলাপ আলোচনাৰ জৰিয়তে সমস্যাটোৰ সমাধান কৰাৰ কাৰণে তেখেতক আহ্বান জনাইছোঁ আৰু তেখেতকুটিত 60 ঘৰ আছে নে 600 ঘৰ আছে চৰকাৰী মানে চৰকাৰী ইহতেই তেওঁলোকে 800 ঘৰক প্ৰথমতে উচ্ছেদৰ নোটিছ দিছিলে তাৰপিছত 246ক নোটিছ দিছে গতিকে তাতে 60 ঘৰ কেনেকৈ আছে কি নাই সেই কথাখিনি হয়তো মুখ্যমন্ত্ৰী ডাঙৰীয়াকো কোনোবাই ভুল পথে পৰিচালিত কৰি আছে কাৰণ ভুল পথে পৰিচালিত কৰাৰ কাৰণেই বহু কথা মুখ্যমন্ত্ৰীয়ে দৰং জিলাৰ প্ৰশাসনৰ কথা নজনাকৈ বহু কথা ক'বলগীয়া পৰিৱেশ হৈছে যাৰ কাউণ্টাৰ আমি কৰিবলগা হৈছে গতিকে আমি বিচাৰিছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই দৰং জিলা প্ৰশাসনৰ জৰিয়তে তাতে ছাৰ্ভে কৰক কিমান মানুহ আছে কিমান মানুহ ভূমিহীন মানুহ আছে কিমান মানুহ তাতে তেওঁলোকে আজি কিমান বছৰৰ পৰা আছে গোটেই কথাখিনি অসমৰ সংবাদ মাধ্যমৰ আগত জলজল পটপটকৈ ওলাই পৰিব গুৰুকুটিত যিসকল মানুহ আছে ভূমিহীন মানুহ আছে সেই ভূমিহীন মানুহখিনিক মুখ্যমন্ত্ৰী যি প্ৰতিশ্ৰুতি দিছে যে ভূমি প্ৰদান কৰা হ'ব 6 বিঘাকৈ মাটি দিয়া হ'ব গতিকে আমিও মুখ্যমন্ত্ৰীক দাবী উত্থাপন কৰিছোঁ যে 1 বিঘাকৈ ঘৰ বনাবৰ কাৰণে আৰু 6 বিঘাকৈ কৃষি ক্ষেত্ৰ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে এটা ছাৰ্ভে কৰি সেই ভূমিহীন মানুহখিনিক ভূমি দিয়াৰ ব্যৱস্থা কৰক যাতে এই সমস্যাবিলাক আৰু কোনোদিন অসমত আগবাঢ়ি নাহে শিলাদিত্য হৈছে এজন বিতৰ্কিত মানুহ ভাৰতবৰ্ষৰ এইখন এই মানুহবিলাক কি বিদেশী মানুহ নেকি চৰকাৰৰ দায়িত্ব আছে নাই যে এই মানুহখিনিক অন্য বস্ত্ৰৰ বাসস্থান দিয়াৰ চৰকাৰৰ প্ৰথম প্ৰধান দায়িত্ব হৈছে অন্য বস্ত্ৰৰ বাসস্থান যাতে প্ৰতিজন নাগৰিকে পায় সেইটো সুৰক্ষিত কৰিব লাগিব এই কথাখিনি হয়তো শিলাদিত্যদেৱে নাজানে
শিলাদিত্য দেবে নাজানি পেলায় এনেকুৱা ধরনের আবুল তাবুল বকে আর বকি মানে নিজের এটা বিজেপি দলটুক মানে টিকি থাকিবর কারণে বা মানে যে কথা বার্তাবিল কই একটা পরিবেশ বিনষ্ট করবর কারণে এনেকা ধরনের কথা বার্তাবিল কয়। গতি শিলাদিত্যদেবে এই কথা বার্তা কয়ে আসলে সমাজ সমাজ জীবন বা আমার এই অঞ্চলের মানুষবিলাকর মাজত একটা ভাঙন সৃষ্টি করবর কারণে এনেকা ধরনের প্রপাগান্ডা সৃষ্টি করে। গতি কথাটা আমি কোনদিন গুরুত্ব দিয়াও নাই আর কোনদিন গুরুত্ব নিদিও। গতি গুরুত্বহীন মানুষক আমি কাউন্টার করার কোনো প্রয়োজনও অনুভব নকরো।